আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্ত্বনা লভিলে নহ'ব। আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্ত্বনা লভিলে নহ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মাধৱ দাস ব্লগৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে মোৰ পিছৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো চাই ইতিমধ্যে গম পাইছেই যে মই বৰ্তমান ক'ত আছোঁ। মই আছোঁ বৰ্তমান পথাৰত, আৰু এয়া মোৰ ৰূপটো দেখি হয়তো গম পাইছেই যে মই পথাৰত কি কৰিছোঁ। আচলতে এই ভিডিঅ'টো বনোৱাৰ এটা উদ্দেশ্য আছে, আৰু উদ্দেশ্যটো মহৎ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু কথাখিনি কি ক'ব বিচাৰিছোঁ তাৰ বিষয়ে আপোনালোকৰ মতামত আগবঢ়াব। এতিয়া কথা হ'ল যে বিশেষকৈ অসমত কেওফালে এটাই কথা চলি আছে যে বয় বস্তুৰ দাম, শাক পাচলিৰ দাম, চাউল পাতিৰ দাম, গেছৰ দাম, বা প্ৰতিটো বস্তুৰ প্ৰতিটো কথাৰ দাম বৃদ্ধি বা মূল্য বৃদ্ধি হৈছে, আৰু সেই কথাটোৱেই বৰ্তমান কেওফালে চলি আছে। আৰু অসমত এতিয়া যদি ৰাজনীতিক বুলিয়ে কওক বা যিকোনো ক্ষেত্ৰত অসমৰ অভিভাৱকস্বৰূপ আমি আকৌ বেলেগকৈ নক'লেও হ'ব, মামা মই ধন্যবাদ জনাব বিচাৰিছোঁ যে তেখেতে শাসনভাৰ লোৱাৰ পৰা কি হৈছে, অসমত প্ৰচুৰ পৰিমাণে মূল্য বৃদ্ধি হ'বলৈ ধৰিছে। সেই ক্ষেত্ৰত মই তেখেতক ধন্যবাদ জনাব এইটো কাৰণেই বিচাৰিছোঁ যে তেখেতে কি কৰিছে, এতিয়া বিজেপি বিশেষকৈ অকল তেখেত বুলিয়ে ক'ব নোৱাৰি, বৰ্তমান চৰকাৰখন হৈছে এনেকুৱা ধৰণৰ যে আপুনি যদি তেওঁলোকক যদি কিবা এটা প্ৰশ্ন কৰে তেনেহ'লে সেই প্ৰশ্নৰ উত্তৰ লগালগ দিয়ে, কোনো তাৰ প্ৰশ্নৰ উত্তৰটো দিয়াত কোনো পলম নকৰে। অৰ্থাৎ মই কোনখিনি প্ৰশ্নৰ কথা ক'ব বিচাৰিছোঁ আপোনালোকে হয়তো কিছুসকলে বুজি পাইছে বা কিছুসকলে নাই কয়। যদি আপোনালোকে তেওঁলোকক সোধে যে মূল্য বৃদ্ধি হৈছে বস্তুৰ, খোৱা বস্তুৰ মূল্য বৃদ্ধি হৈছে, তেনেহ'লে তেওঁলোকে কি কয় যে আপোনালোকে অত্যাধিক খাবলৈ লৈছে বা আপোনালোকে অত্যাধিক খাবলৈ লোৱাৰ কাৰণে মূল্য বৃদ্ধি হৈছে, গতিকে আপোনালোকে খোৱাটো কিছু পৰিমাণে কম কৰক। আৰু যদি আপুনি ৰন্ধন গেছৰ কথা কয় তেনেহ'লে তেওঁলোকে ক'ব কি আপোনালোকে গেছ অত্যাধিক পৰিমাণে ব্যৱহাৰ কৰিছে কাৰণে হেৰি মানে দাম বাঢ়িছে। ঠিক তেনেকৈ প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকক যদি আপোনালোকে মূল্য বৃদ্ধিৰ কথা কয় তেনেহ'লে কিবা এটা নহয় কিবা এটা উত্তৰ তেওঁলোকৰ হাতত থাকে বা তেওঁলোকে লগালগ প্ৰত্যুত্তৰ দিয়ে। এতিয়া কথাটো হ'ল যে আগতে আমি এনেকুৱা এটা পৰিৱেশ আছিলে যে আগতে কি হয়, আপুনি যদি পেট্ৰল বা ডিজেলৰ 60-65 টকা যেতিয়া লিটাৰ দাম, 1 লিটাৰ দাম আছিলে, তেতিয়া যদি আমি 50 পইচাও যদি 1 লিটাৰ পেট্ৰলত বাঢ়ে বা 1 লিটাৰ ডিজেলত যদি 50 পইচাও বাঢ়ে, তেনেহ'লে গোটেই অসম জ্বলি যায়, গোটেই অসমত জোৰ সমদল হয়, কিবা হয়। কিন্তু বৰ্তমান সেই পৰিস্থিতিটো লাহে লাহে নাইকিয়া হ'বলৈ ধৰিছে। এতিয়া আপুনি পেট্ৰলটো, আপুনি পেট্ৰলৰটো 100 টকা পালেগৈ, ডিজেলৰটো সেয়া আৰু সকলোৱে গম পাইছেই। সেইখিনিতো বাদেই যিখিনি আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী, দৈনিক যিখিনি আমাৰ প্ৰয়োজন হৈ থাকে, সেই দৈনিক প্ৰয়োজনীয় সামগ্ৰীখিনিও কিন্তু অতিপাত মূল্য বৃদ্ধি হ'বলৈ ধৰিছে। প্ৰতি লিটাৰ মিঠাতেলত যদি 200 টকা পাৰ হ'বলৈ ধৰিছে, প্ৰতি কেজি দাইলত 200 টকা পাৰ হ'বলৈ ধৰিছে, ঠিক তেনেকৈ প্ৰতিটো বস্তুতে দৰ দাম বাঢ়িছে। আৰু প্ৰতিটো আপোনাৰ আনটো বাদে চাউল, এতিয়া চাউল এনেকুৱা হৈছে যে লকডাউনৰ সময়ত বা ক'ভিডৰ সময়ত তেওঁলোকে কি কৰিলে, বিজেপি চৰকাৰে আমাক ফ্ৰী চাউল দিলে, আৰু 1 টকাও নিদিয়াকৈ যিটো 3 টকীয়া চাউল আছিলে, সেই 3 টকীয়া চাউলটো বা 7 টকীয়া চাউলটো সেইকেইটকা ৰেহাই কৰি পিনি আমাক ফ্ৰী কৰি দিলে। আৰু সেই সুযোগ লৈ আমি কি কৰিলোঁ যে আমাক চৰকাৰে বিনামূলীয়া চাউল দিছে, আমি খেতি কৰিবলৈ কিহৰ প্ৰয়োজন। আমি আচলতে কি হয়, মই মামাক বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক, অসমৰ মুখ্যমন্ত্ৰী, তেখেতক মই এইটো কাৰণেই ধন্যবাদ জনাব বিচাৰিছোঁ যে আমাৰ পূৰ্বতে এষাৰ কথা আছিল যে আনৰ ওপৰত নিৰ্ভৰশীল হ'বলৈ এৰক, বা আনৰ ওপৰত নিৰ্ভৰশীল হৈ জীয়াই থাকিবলৈ মানুহে
বিচাৰিব নালাগে আমি কি হৈছিলে যেতিয়া কোভিডৰ সময়ত আমাক ফ্ৰী চাউল দিবলৈ লৈছিলে আমাৰ এই যিখিনি প্ৰথা দেখিছে এতিয়াও বৰু যথেষ্ট সংখ্যক লোকে এতিয়াও কিছু কিছু খেতি কৰা আমি দেখিবলৈ পোৱা নাই এই কি হৈছিলে যেতিয়া ফ্ৰী চাউল দিছিলে সকলো লোকে প্ৰায় সংখ্যক খেতিয়কে বা প্ৰায় সংখ্যক লোকে কি কৰিছিলে পথাৰত খেতি বাতি কৰিবলৈ এৰি দিছিলে কাৰণ আমাক ফ্ৰী চাউল দিছে আমি বিনামূলীয়াভাৱে চাউল পাইছোঁ এটকাও নিদিয়াকৈ তো আমাৰ খেতি কৰিবলৈ কিহৰ প্ৰয়োজন এই কথাটো যে মই যে ক'লোঁ যে লোকৰ ওপৰত বা আনৰ ওপৰত নিৰ্ভৰশীল হৈ জীৱন নিৰ্বাহ কৰাটো এটা ডাঙৰ বহুত ডাঙৰ এটা মানে বেয়া কথা আৰু সেই লোকৰ ওপৰত নিৰ্ভৰশীল হৈ জীৱন নিৰ্বাহ কৰিব নালাগে সেই কথাটো কি হ'ল এতিয়া আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আখৰে আখৰে সকলোকে মানে মানিবলৈ কাৰণে এইটো বাধ্য কৰিছে যে আনৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিলে মানুহে কেনেকুৱা এটা পৰিস্থিতিত পৰিব পাৰে আমি সেই যে ফ্ৰী চাউল পাই পিনি খেতি কৰিবলৈ এৰি দিলোঁ ফলশ্ৰুতিত কি হ'ল আমাৰ ঘৰত চাউল নাইকিয়া হ'ল আৰু চাউল নাইকিয়া হোৱাৰ ফলত কি হ'ল যে প্ৰতি কেজি চাউল আমি 50 টকা 60 টকাকৈ প্ৰতি কেজি চাউল আমি কিনি খাব লগা এটা পৰিস্থিতি পালেহি ঠিক তেনেকৈ আমি কি হৈছে লাহে লাহে আমি প্ৰতিটো বস্তু আমি এৰি আহিবলৈ ধৰিছোঁ লাহে লাহে শাক পাচলি খেতি আমাৰ মাজত নাইকিয়া হ'বলৈ ধৰিছে ধান খেতি নাইকিয়া হ'বলৈ ধৰিছে প্ৰতিটো খেতি আমি যেতিয়া নেকি নাইকিয়া হ'বলৈ ধৰিছে তেনেহ'লে দাম বঢ়াটো স্বাভাৱিক গতিকে আমি কেৱল ৰাস্তাই ঘাটে গৈ প্ৰতিবাদ কৰিলেই নহ'ব আমি প্ৰতিবাদ কৰিব লাগিব পথাৰত প্ৰতিবাদ কৰিব লাগিব আমি পথাৰত আমাৰ গোটেই ভাৰতবৰ্ষখনকে কি বুলি কোৱা হয় কৃষি প্ৰধান দেশ আৰু বিশেষ আমি যে অসমৰ কথা যদি কওঁ আমাৰ পূৰ্বপুৰুষসকল কিন্তু খেতি কৰি বা কৃষি কৰিয়েই তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিল বা তেনেকৈয়ে তেওঁলোকে সুন্দৰভাৱে চলি আছিল কিন্তু আমি কি কৰিছোঁ লাহে লাহে আমি সেই খেতি কৰিবলৈ এৰি দিছোঁ আৰু তাৰ ফলত কি হৈছে আমাৰ এনেকুৱা এটা অৱস্থা হৈছে সন্মুখীন হৈছে আমি সকলো বস্তু আমি লোকৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিছোঁ যে চাউল বেলেগৰ পৰা আহিব আমাৰ কোনো চিন্তা নাই শাক পাচলি বেলেগৰ পৰা আহিব আমাৰ কোনো চিন্তা নাই যেতিয়া নেকি প্ৰতিটো বস্তু আমি বেলেগৰ পৰা পাম বুলি আমি আশা কৰিবলৈ ল'লোঁ তেতিয়াৰ পৰাই আমি এই বয় বস্তুৰ দাম অত্যাধিক পৰিমাণে হ'বলৈ ধৰিলে আৰু তাৰ ফলত আমি কি কৰিছোঁ আমি গৈ পিনি ৰাস্তাত প্ৰতিবাদ কৰিছোঁ ৰাস্তাত প্ৰতিবাদ কৰিছোঁ আমি জোৰ সমদল উলিয়াইছোঁ কিবা কৰিছোঁ সেই আচলতে ভুলটো কাৰ ভুলটো চৰকাৰৰ নহয় ভুলটো আপোনাৰ ভুলটো মোৰ ভুলৰ দুখটো মই চৰকাৰৰ ওপৰত বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত বা কাৰোবাৰ ওপৰত আমি জাপি দিলে নহ'ব এটা কথা ঠিক যে তেওঁলোকে কি হৈছে এই মূল্যবৃদ্ধি অত্যাধিক পৰিমাণে মূল্যবৃদ্ধি কিছুমান যিটো দাম যিমানটো হ'ব লাগে তাতকৈ অত্যাধিক হৈছে বা তাতকৈ অধিক হৈছে সেইটো তেওঁলোকে যোগান বিভাগ বা যি অসম চৰকাৰ যোগান বিভাগ বা অসম চৰকাৰৰ প্ৰতিটো এতিয়া আগতে কি হয় আমি এনেকুৱা এটা হৈছিলে যে আগৰ মুখ্যমন্ত্ৰীসকলে আমাৰ প্ৰতিটো ক্ষেত্ৰতে হাত দিয়া আমি দেখিবলৈ পোৱা নাছিলোঁ কিন্তু বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অহাৰ পৰা তেখেতে প্ৰতিটো বিভাগত অসম চৰকাৰৰ যিমানখিনি বিভাগ আছে প্ৰতিটো বিভাগতে তেখেতে পোনপটীয়াভাৱে তেখেতে হস্তক্ষেপ কৰে সেই ক্ষেত্ৰত সেইকাৰণে আমাৰ কিছু কিছু ক্ষেত্ৰত ভালো হৈছে কিন্তু এই ক্ষেত্ৰত যে যোগান বিভাগৰ যিটো যোগান যিটো বিভাগ সেই যোগান বিভাগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হস্তক্ষেপ নকৰাটো চাই আৰু যোগান যিটো বিভাগ আছে সেই বিভাগটোৰ যিসকল বিষয়ববীয়া যিজন যোগান বিভাগৰ মন্ত্ৰী তেখেতলোকে এই যিটো আপোনাৰ পৰিস্থিতি আমাৰ দেশত যিটো পৰিস্থিতি হৈছে এই পৰিস্থিতিটোত তেওঁলোকে একো হস্তক্ষেপ নকৰাটো আমাৰ বাবে অতি পৰিতাপৰ বিষয় সেইটো হয় কিন্তু আমি কেৱল তেওঁলোকক দোষী থাকিলেই নহ'ব কাৰণ তেওঁলোকে তেওঁলোকৰ উত্তৰ দি দিয়ে যে আপোনালোকে যদি খোৱা বস্তুৰ মূল্য বৃদ্ধি হৈছে তেনেহ'লে খাবলৈ কমাই দিয়ক বুজি পালে আপোনালোকক কৈ দিব যে আপোনালোকে যদি খোৱা বস্তু বৃদ্ধি মূল্য বৃদ্ধি হৈছে তেনেহ'লে খাবলৈ কমাই দিয়ক আপোনালোকৰ যদি তেলৰ মূল্য বৃদ্ধি হৈছে তেনেহ'লে গাড়ী মটৰ চলাবলৈ বাদ দিয়ক আপোনালোকে খোজেৰে এঠাইৰ পৰা আন ঠাইলৈ যাওক আৰু অলপ দিনৰ আগতো এনেকুৱা এটা মানে ফেচবুকত হোৱাটছএপত এনেকুৱা এটা ষ্টেটাছ পাবলৈ লৈছিলোঁ যে আপোনালোকে ভুলতেও নুসুধিব যে কাপোৰৰ মূল্য বৃদ্ধি হৈছে বা কাপোৰৰ মূল্য বৃদ্ধি হৈছে বুলি আপোনালোকে ভুলতেও প্ৰশ্ন উত্থাপন নকৰিব নহ'লে চৰকাৰে কি ক'ব আপোনালোকে কাপোৰ পিন্ধিবলৈ এৰি দিয়ক বুলি ক'ব বুলিও আমাৰ কিছুমান ট্ৰোল কৰা দেখিবলৈ পোৱা গৈছিলে সেইকাৰণে মই আপোনালোকক কৈছোঁ যে এই ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্যটো সেইটোৱেই যে আমি কেৱল চৰকাৰক দোষ দি বা চৰকাৰৰ ওপৰত আমাৰ নিজৰ ভুলটো আমি বেলেগৰ ওপৰত জাপি দিলেই নহ'ব প্ৰথমতে আমাৰ যিখিনি কৰণীয় সেইখিনি আমি কৰিছোঁনে নাই সেইটো চাব লাগিব আমি যদি ৰাতিপুৱা 10 বজালৈকে শুই থাকোঁ আমি যদি ৰাতিপুৱা 11টা বজালৈকে শুই থাকোঁ তেনেহ'লে আমি বস্তু দাম দি কিনি খাবই লাগিব আপুনি অকণমান সময় পথাৰলৈ আহক অকণমান সময় আপোনাৰ যিখিনি পৰম্পৰাগত
কৃষিটো আমাৰ এটা পৰম্পৰা, সেই আমি পৰম্পৰা যদি আমি এৰি দিওঁ তেনেহ'লে আমি অত্যাধিক মূল্য দি আমি বস্তুখিনি খাবই লাগিব, কাৰণ আপুনি মইতো জীয়াই থাকিবই লাগিব। গতিকে আপুনি যদি মূল্য বৃদ্ধি কমাটো বিচাৰে তেনেহ'লে কি কৰিব, প্ৰথমতে আপুনি প্ৰতিবাদ কৰাৰ আগত, আপুনি চৰকাৰৰ এগেইনষ্টত বা চৰকাৰৰ বিৰুদ্ধে আপুনি যিকোনো এটা পদক্ষেপ লোৱাৰ আগত প্ৰথমতে আপোনাৰ নিজৰ কৰণীয়খিনি কৰক। কাৰণ কি হয়, উপদেশতকৈ আৰ্হি ভাল বুলি এষাৰ কথা আছে। আৰু আমি সলনি কৰিবলৈ হ'লে, আমি পৃথিৱীখন যদি সলনি কৰিবলৈ হয়, আমি ডাইৰেক্ট যদি যাওঁ পৃথিৱীখন সলনি কৰিবলৈ, তেনেহ'লে আমি নোৱাৰিম। কাৰণ আপুনি যদি নিজেই চুৰ কৰি থাকে, বা মই নিজেই চুৰ কৰি থাকোঁ আৰু মই যদি বেলেগক চুৰ ধৰিবলৈ যাওঁ, তেনেহ'লে মোক কি কৰিব, গুৰুলা গুৰুলকৈ পিটিব। সেইকাৰণে আমি পৃথিৱীখন সলনি কৰিবলৈ হ'লে প্ৰথম অৱস্থাত নিজক, তাৰপিছত ঘৰখন, তাৰপিছত গাঁওখন, তাৰপিছত তেনেকৈ কৰি পিনি আমি ক্ৰমান্বয়ে আমি যাব লাগিব। একেচোতে আমি গৈ পিনি পৃথিৱীখন সলনি কৰোঁ বুলি ক'লে, ভাবি ল'লে আমি সলনি কৰি ল'ব নোৱাৰোঁ। গতিকে মই আপোনালোকক পুনৰবাৰ দোহাৰিছোঁ যে এই মূল্যবৃদ্ধি, অতিপাত মূল্যবৃদ্ধিৰ বাবে আপোনাৰ মোৰ কৰণীয়খিনি আমি কৰোঁ, তাৰপিছত আমি চৰকাৰৰ যিখিনি দুখ বা চৰকাৰৰ যিখিনি আমাৰ বিৰুদ্ধে যিখিনি গাফিলতি, সেইখিনি বিপৰীতে বা সেইখিনিৰ বিৰুদ্ধে আমি সকলোৱে একেলগে মাত মাতিলেহে, তেতিয়াহে আমাৰ প্ৰকৃতাৰ্থত এই যিখন কৃষি বিপ্লৱ বা এই যি মুদ্ৰাস্ফীতি হৈছে, সেয়া আমাৰ ৰোধ পৰিব বুলি আমি আশা কৰোঁ। আমি যদি চাউলটো বেলেগৰ পৰা ননাকেই যদি আমাৰ ইয়াতে হৈ যায়, তেনেহ'লে আমিতো চৰকাৰক বা কিবা কাৰোবাক আমি দুখ দিবলৈ কোনো কথাই নাথাকে। সেইকাৰণে আমি আপোনালোকক বাৰে বাৰে অনুৰোধ জনাইছোঁ যাতে আমি আমাৰ কৰণীয়, আপুনি চৰকাৰৰ পৰা ৰাহি চাউলটো পাইছে বা চৰকাৰৰ পৰা বিনামূলীয়া চাউলটো পাইছে, ঠিক আছে, আপুনি কিন্তু সেইবুলি খেতিটো কৰিবলৈ এৰি নিদিব। কাৰণ আপুনি চৰকাৰৰ চাউলকেইটাই গোটেই জীৱন চলিব নোৱাৰে। আজি চৰকাৰে চাউল দি আছে, কাইলৈ নিদিব, তেতিয়া আপুনি কি কৰিব, তেতিয়া কি শিলগুটি খাই থাকিব? গতিকে যিহেতু নেকি আমি শিলগুটি খাই থাকিব নোৱাৰোঁ, আমি ঘাঁহ খাই থাকিব নোৱাৰোঁ, গতিকে আমি খেতি কৰিবই লাগিব। আৰু অসমখন, ভাৰতখন কৃষি প্ৰধান দেশ, আমি কৃষি নকৰিলে আমি থাকিব নোৱাৰোঁ। আপুনি মই কৃষি কৰিবই লাগিব, খেতি কৰিবই লাগিব, পথাৰলৈ যাবই লাগিব। এটা কথা আছে, আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰহাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব, এয়াই আমাৰ আগতেই বহুসকল পুৰুধা ব্যক্তিয়ে আমাক কৈ গৈছে যে আমি কেৱল অসমীয়া বুলি দম্ভালি মাৰি থাকিলেই নহ'ব, আমি ৰাজপথত কেৱল জয় আই অসম বা আমি অসমীয়া বুলি কেৱল আমি প্ৰতিবাদ কৰিলে, জোৰ সমদল কৰিলেই নহ'ব। আমি প্ৰথম প্ৰতিবাদ ক'ত কৰিব লাগিব, আমি পথাৰত কৰিব লাগিব প্ৰথম প্ৰতিবাদ। আমি প্ৰথম বিপ্লৱ আৰম্ভ কৰিব লাগিব এই পথাৰৰ পৰা। কৃষি আমাৰ প্ৰথম বিপ্লৱ, আৰু আমি সেই কৃষি বিপ্লৱৰ পৰা আৰম্ভ কৰি আমি পিছৰ যিখিনি বিপ্লৱ বা পিছৰ যিখিনি প্ৰতিবাদ, আমি সেইখিনি আৰম্ভ কৰিব লাগিব। গতিকে এই পথাৰৰ পৰাই মই ভিডিঅ'টো বেলেগতো বনাব পাৰিলোঁহেঁতেন, এটা অট্টালিকাৰ সন্মুখতো বনাব পাৰিলোঁহেঁতেন, যিহেতু নেকি মই কৈছোঁ যে উপদেশতকৈ আৰ্হি ভাল। গতিকে মই আপোনালোকক কোৱাৰ আগত মই নিজেই আহিছোঁ পথাৰলৈ, আৰু মই নিজেই পথাৰত কাম কৰিছোঁ, তাৰপিছত মই আপোনালোকৰ ক'বলৈ আগবাঢ়িছোঁ। গতিকে আহক আমি সকলোৱে একেলগে হাতে হাত ধৰি আগবাঢ়ি যাওঁ, আৰু আমি এই যি আমাৰ কৃষি বিপ্লৱ, এই কৃষি বিপ্লৱত আমি সকলো একেলগে জঁপিয়াই পৰোঁ। আমাৰ যি মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধি আমি ৰোধ কৰাত আমাৰ যিখিনি কৰণীয়, সেই কৰণীয়খিনি আমি কৰোঁ, তাৰপিছত আমি চৰকাৰৰ বিৰুদ্ধে একেলগে মাত মাতিম। আহক সকলোৱে কঁকালত টঙালি বান্ধি আমি আগবাঢ়োঁ। মই এখন বান্ধি লৈছোঁ, এখন কিন্তু টঙালি নহয়, এখন মুখ মচিবলৈ কাৰণে এখন টাৱেল এখন লৈ আহিছিলোঁ, সেইখনকে বান্ধি লৈছোঁ, সেইখনকে টঙালি হিচাপে ধৰিছোঁ। আপোনালোকেও ওলাওক, আপোনালোকৰ অকণমান সময়, ছমাহ আমি কাম কৰিব লাগে আৰু ছমাহ সেই খেতিৰ ভাত আপুনি খাব পাৰিব। গতিকে আমি এই কেইদিনমান সময় আমি অকণমান কষ্ট কৰোঁ, তাৰপিছত আমাৰ যি প্ৰতিবাদ কৰিব লাগে, জোৰ সমদল কৰিব লাগে, আমি সকলোৱে একেলগতে কৰিম। আৰু আমি যদি নকৰোঁ, তেনেহ'লে আমাৰ পিছৰ প্ৰজন্মই এই খেতি বোলা বস্তুটো কেৱল মিউজিয়ামত দেখিবলৈ পাব, সকলোৱে খেতি পাহৰি যাব বা কৃষি পাহৰি যাব, নাঙল কি আছিলে বা যুঁৱলি কি আছিলে সকলো বস্তু পাহৰি যাব। গতিকে আমি কৃষিটো কেৱল মিউজিয়ামলৈ ৰূপান্তৰ নকৰি আমি কৃষিটো সকলোৱে বিপ্লৱ হিচাপে ধৰি আমি প্ৰথম যুদ্ধখন আমি এই কৃষিৰ পৰাই বা এই খেতিৰ পৰাই আৰম্ভ কৰোঁ, আহকচোন। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই, যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে সকলোলৈকে শ্বেয়াৰ কৰিব, আৰু
এনে ধৰণৰ ভিডিঅ' সমূহ পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো লাইক কৰিব, সাবস্ক্রাইব কৰিব। আজিলৈ ইমানেই, পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত। জয় আই অসম।